Hi friends, welcome back to our channel once again. I hope আপোনালোক ভালে আছে। সো আজিৰ এই ভিডিওটোত আমি ডেট, মান্থ আৰু ইয়াৰ কেনেকৈ ক্যালকুলেট কৰা হয়। ধৰক ডেট অফ বাৰ্থ দিয়া আছে, তাৰ পৰা আপোনালোকে কেনেকৈ ডেটটো এক্সট্ৰাকৈ, মান্থটো এক্সট্ৰাকৈ আৰু ইয়াৰটো এক্সট্ৰাকৈ আপোনালোকে ক্যালকুলেট কৰিব পাৰিব। সো এই ভিডিওটোত এই গোটেইখিনি আমি এক্সেলত শিকিম। সো মানে মেইন কথা এইটোৱে যে ধৰক আপোনালোকৰ ডেট অফ বাৰ্থ ধৰক 1999 7 জুলাই আৰু ডেটটো 15 হ'ল, মানে তেতিয়াহ'লে আপোনালোকৰ এই সময়লৈকে কিমান ইয়াৰ্ছৰ হ'ল আপুনি আৰু কিমান মন্থৰ হ'ল আৰু কিমান ডেৰ হ'ল, এই গোটেইখিনি উলিয়াবলৈ হ'লে আমি এই ফৰ্মুলাটো ইউজ কৰিব লাগিব এক্সেলত। সো মই সেইকাৰণে ইয়াত এটা টেবলটো ক্ৰিয়েট কৰিছোঁ। ইয়াত নেমৰ জেগাত বিভিন্ন ধৰক মানুহৰ নামটো লিখি লৈছোঁ আৰু ধৰক এটা এক্সপেক্টেড ডেট অফ বাৰ্থ ধৰি লৈছোঁ। তেতিয়াহ'লে আমি ডে, মান্থ আৰু ইয়াৰ কেনেকৈ ক্যালকুলেট কৰিব লাগিব, সো এই ভিডিঅ'টো আমি ভালদৰে শিকিম। সো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। সো এটা ডাটাটো মই ইয়াত লিখি ল'লোঁ আৰু ওপৰৰ হেডিংটো কালাৰ কৰি গোটেইবিলাক আমি অল বোধাটো কৰি দিলোঁ আৰু আখৰবিলাক চেণ্টাৰ লাইন কৰি দিয়া আছে। এতিয়া ফৰ্মুলাটো আমি এপ্লাই কৰিব লাগিব। ইয়াৰ কাৰণে চিম্পলি আপোনালোকে ডেৰ কাৰণে ইকুৱেল ইফ ডেটেড ইফ বুলি আপোনালোকে এই ফৰ্মুলাটো ইউজ কৰিব লাগিব। ডেটেড ইফ তাৰপিছত লেফ্ট ছাইডৰ ব্ৰেকেটটো দি আপোনালোকে ডেট অফ বাৰ্থৰ চেলটো ছিলেক্ট কৰি পেলাই কমা প্ৰেছ কৰি টুডে বুলি লিখি ল'ব। টুডে লিখাৰ পিছত আপোনালোকে লেফ্ট ছাইডৰ ৰাইট ছাইড মানে এটা ব্ৰেকেটটো ক্লোজ কৰিব লাগিব। এই ব্ৰেকেটৰ ভিতৰত আপোনালোকে টুডে লিখি পেলাই ব্ৰেকেটৰ ভিতৰত একো লিখিব নালাগে, জাষ্ট ব্ৰেকেটটো ক্লোজ কৰি কমা প্ৰেছ কৰি ল'ব আৰু দুটা কমাৰ ভিতৰত যেহেতু আমি মন্থ ডেট উলিয়াই আছোঁ, মানে মন্থৰ পিছত ডেট উলিয়াই আছোঁ, সো ডেট দি দিলোঁ MD বুলি কমাৰ ভিতৰত লিখি এণ্টাৰ প্ৰেছ কৰি দিলে আপোনালোকে ব্ৰেকেট ক্লোজ কৰি এণ্টাৰ প্ৰেছ কৰি দিলে এনচাৰটো পাই যাব। সো তেনেদৰে একে মন্থৰ ক্ষেত্ৰতো একে ফৰ্মুলা এপ্লাই কৰিব লাগিব। এতিয়া আমি মন্থটো উলিয়াম, সো ইয়াৰ কাৰণে একে ফৰ্মুলা এপ্লাই কৰিব লাগিব। সো আমি ইকুৱেল ডেটেড ইফ বুলি লিখি ল'ম। প্ৰথমতে ফৰ্মুলাটো এইটো হ'ব ডেট ক্যালকুলেট কৰা। সো ডেটেড ইফ লিখি লেফ্ট ছাইডৰ ব্ৰেকেটটো দি ডেট অফ বাৰ্থৰ চেলটো ছিলেক্ট কৰি কমা প্ৰেছ কৰি টুডে লিখি ল'ব। আগৰ নিচিনাকৈ টুডে লিখাৰ পিছত আপোনালোকে এটা ব্ৰেকেট ক্লোজ কৰি ল'ব, মানে ব্ৰেকেটটো দি দিব, তাৰপিছত কমা প্ৰেছ কৰি আপোনালোকে ইয়াৰৰ পিছত যিহেতু মন্থ আহে, সো ইয়াৰ কমা দুটাৰ ভিতৰত ইয়াৰ আৰু Y আৰু M লিখি ল'ব। যিহেতু ইয়াৰ আৰু মন্থ লিখিব লাগিব, সো ইয়াৰৰ পিছত মন্থ আহে, সো YM লিখি ব্ৰেকেট ক্লোজ কৰি দিলে আপোনালোকে এনচাৰটো পাই যাব। এতিয়া তেনেদৰে আমি ইয়াৰ উলিয়াব লাগিব। ইয়াৰ কাৰণে একে ইকুৱেল ডেটেড ইফ বুলি লিখি ল'ব। সো ইকুৱেল ডেটেড ইফ লিখাৰ পিছত লেফ্ট ছাইডৰ ব্ৰেকেট দি ডেট অফ বাৰ্থৰ চেলটো ছিলেক্ট কৰি ল'ব। সো যিহেতু ডেট অফ বাৰ্থৰ চেলটো আপোনালোকৰ তাত প্ৰথম চেলটো ছিলেক্ট কৰি কমা প্ৰেছ কৰি টুডে লিখি ল'ব। সো টুডে লিখাৰ পিছত লেফ্ট ছাইডৰ ব্ৰেকেট আৰু ৰাইট ছাইডৰ ব্ৰেকেটটো দি ক্লোজ কৰি আকৌ কমা লিখি দুটা কমাৰ ভিতৰত যিহেতু ইয়াৰ উলিয়াই আছোঁ, চিম্পলি Y লিখি ব্ৰেকেট ক্লোজ কৰি দিলে আপোনালোকে ইয়াৰটো পাই যাব। এনেদৰে আপোনালোকে গোটেইখিনি ডেট, মান্থ, ইয়াৰ উলিয়াব পাৰিব। সো এনেদৰে আপোনালোকে ডেৰ গোটেইখিনি তললৈ স্ক্ৰল কৰি দিলে গোটেইখিনিৰ এনচাৰ আহি যাব। মন্থৰো তেনেদৰে তললৈ ড্ৰেগ কৰি দিলে এনচাৰ আহি যাব আৰু ইয়াৰৰো তেনেদৰে তললৈ ড্ৰেগ কৰি দিলে এনচাৰটো আহি যাব। সো এনেদৰে আপোনালোকে ডেট, মান্থ আৰু ইয়াৰটো ক্যালকুলেট কৰিব পাৰিব এটা নিৰ্দিষ্ট ডেট অফ বাৰ্থৰ পৰা। আই হোপ কি আপোনালোকে বুজি পালে। সো এনেকুৱা টাইপৰ কুৱেশ্যন আপোনালোকক পৰীক্ষাত দি দিব পাৰে। সো আপোনালোকে প্ৰেক্টিছ কৰি ল'ব এনেকুৱা টাইপৰ প্ৰশ্নটো। সো আজিৰ ভিডিঅ'টোত ইমানেই আছিলে, যিহেতু মোৰ সময় ইমান নাছিলে সেইকাৰণে মই শ্বৰ্ট ভিডিঅ' এটা আপলোড কৰিলোঁ। সো আজিৰ কাৰণে ইমানেই আছিলে। নেক্সট ভিডিঅ'ত লগ পোৱাকৈ থেংক ইউ ফৰ ৱাচিং।